মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি আমি সপ্তম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেসন নম্বৰ 3 ফ্ৰম দ্য ডায়েৰী অফ এন ফ্ৰাংক শীৰ্ষক পাঠটিৰ অসমীয়া অনুবাদ সম্পৰ্কে আলোচনা কৰিম। আহাচোন আমি পাঠৰ মাজলৈ যাওঁ। ফ্ৰম দ্য ডায়েৰী অফ এন ফ্ৰাংক। ডু ইউ হেভ এ ফ্ৰেণ্ড উইথ হুম ইউ শ্বেয়াৰ ইয়ৰ ইনাৰমষ্ট থটছ এণ্ড ফিলিংছ? তোমালোকৰ তেনেকুৱা কোনোবা বন্ধু আছে নেকি যাৰ সৈতে তোমালোকে হৃদয়ৰ অন্তৰংগ কথাবোৰ বা ইনাৰমষ্ট মানে হৈছে হৃদয়ৰ গুপুত কথাবোৰ যিবোৰ বা অনুভৱবোৰ শ্বেয়াৰ কৰিব পাৰা মানে ক'ব পাৰা। ডু ইউ নোট ডাউন ইয়ৰ থটছ ইন এ ডায়েৰী? তোমালোকে তোমালোকৰ ভাৱবোৰ মনৰ ভাৱবোৰ ডায়েৰীত লিখি পাইছানে? ডিছকাছ উইথ দ্য ফ্ৰেণ্ড ছিটিং নেক্সট টু ইউ দ্য এডভান্টেজেছ এণ্ড ডিছএডভান্টেজেছ অফ ৰাইটিং এ ডায়েৰী। তোমাৰ লগত বহা তোমাৰ বন্ধুৰ সৈতে আলোচনা কৰা এখন ডায়েৰীৰ সুবিধা আৰু অসুবিধাবোৰৰ বিষয়ে। নাও ৰিড এবাউট এ 13-year-old girl called Anne Frank whose diary has become a classic, a useful piece of writing remaining popular over decades. এতিয়া এগৰাকী 13 বছৰীয়া ছোৱালীৰ বিষয়ে পঢ়া যাৰ নাম হৈছে এন ফ্ৰেংক আৰু যাৰ ডায়েৰীখনে দশক ধৰি পপুলাৰ হৈ আহিছে বা বিখ্যাত হৈ আহিছে। A 13-year-old girl in the Netherlands was given a diary for her birthday on June 12, 1942. এগৰাকী 13 বছৰীয়া ছোৱালী নেদাৰলেণ্ডৰ আছিল তেখেত। তেওঁক এখন ডায়েৰী দিয়া হৈছিল তেওঁৰ বাৰ্থডেত 1942 চনৰ 12 জুন তাৰিখে। 2 days later she started writing her diary আৰু তাৰ দুদিন পিছৰ পৰাই তেওঁ ডায়েৰীখন লিখিবলৈ আৰম্ভ কৰিছিল। The 13-year-old girl was Anne Frank, born on June 12, 1929 আৰু সেই 13 বছৰীয়া ছোৱালীজনী আছিল এন ফ্ৰেংক যাৰ জন্ম হৈছিলে 1929 চনৰ 12 জুন তাৰিখে। She was the daughter of Otto H. Frank and her mother was Edith Frank. তেওঁৰ দেউতাকৰ নাম আছিল অটো এইচ ফ্ৰেংক আৰু মাকৰ নাম আছিল এডিথ ফ্ৰেংক। The world would not have known her had her diary not been published after her death. আৰু যদিহে তাই মৃত্যুৰ পিছত তাইৰ ডায়েৰীখন প্ৰকাশ নাপালেহেঁতেন তেতিয়াহ'লে হয়তো বিশ্ববাসীয়ে তাইক নাজানিলেহেঁতেন। এন ফ্ৰেংক ডাইড ইন এ কনচেনট্ৰেশ্যন কেম্প ইন আৰ্লি মাৰ্চ 1945 আৰু 1945 চনৰ মাৰ্চ মাহৰ প্ৰথম ভাগতে এন ফ্ৰেংকৰ মৃত্যু হৈছিল এটা অসামৰিক বন্দী ৰখা কেম্পত। এটা বন্দী কৰি ৰখা মানে কাৰাবন্দী ৰখা এটা কেম্পত তেওঁৰ মৃত্যু হৈছিল 1945 চনৰ মাৰ্চ মাহৰ প্ৰথম ভাগত। Her father, Otto Frank, was the sole member of the family who survived World War II. আৰু তেওঁৰ দেউতাক অটো ফ্ৰেংকে আছিল World War II লৈকে জীৱিত থকা তেওঁৰ পৰিয়ালৰ একমাত্ৰ ব্যক্তিজন। Though she had started writing her diary in the summer of 1942, it was never with an intention of creating a record of her experiences during the World War. যদিও তেওঁৰ ডায়েৰীখন 1942 চনৰ গ্ৰীষ্মকালতে লিখিবলৈ আৰম্ভ কৰিছিল তথাপি এইটো তেওঁৰ উদ্দেশ্য কেতিয়াও নাছিল যে ৱৰ্ল্ড ৱাৰৰ সময়ত মানে হোৱা অভিজ্ঞতাবোৰ ৰেকৰ্ড কৰা। This was a way to pass time fruitfully. আৰু এইটো কেৱল একমাত্ৰ সময়বোৰ ফলপ্ৰসূভাৱে পাছ কৰাৰ মানে ৰাস্তা আছিল। While hiding from the German army in an underground safe house. যেতিয়া মাটিৰ তলৰ এটা নিৰাপদ ঘৰত মানে জাৰ্মান সৈন্যবিলাকৰ পৰা বাচিবলৈ লুকাই থকা হৈছিল। অৰ্থাৎ জাৰ্মান সৈন্যবিলাকৰ পৰা বাচিবলৈ বুলি যেতিয়া মাটিৰ তলত নিৰাপদ ঘৰত লুকাই আছিল তেতিয়া মাত্ৰ সময়বোৰ মানে ফলপ্ৰসূভাৱে পাৰ কৰিবৰ কাৰণেহে এইখন লিখা হৈছিল। Anne's voice has reached out across continents and generations. এনৰ কথা গৈ পিনি গোটেই মহাদেশবোৰত আৰু নতুন প্ৰজন্মৰ মাজত বিয়পি পৰিছিল। And her diary is one of the most important documents of the tragedies of the war. আৰু বিশ্বযুদ্ধৰ সময়ৰ সেই দুখজনক কাহিনীবোৰ বৰ্ণনা কৰাৰ একমাত্ৰ নথি হিচাপে সেইখন ৰৈ গৈছিল। Sunday 14th June 1942 তেওঁ 1942 চনৰ দেওবাৰ এটাত 14 জুনৰ তাৰিখে তেওঁ এই ডায়েৰীখন লিখিছিল কিয়নো তেওঁৰ বাৰ্থডে আছিল 12 তাৰিখে আৰু তাৰ দুদিন পিছৰ পৰাই তেওঁ ডায়েৰীখন ষ্টাৰ্ট কৰিছে বুলি আমি আগৰ পাঠত পাইছিলোঁ। গতিকে 14 তাৰিখৰ দিনা এই পেজটো তেওঁ লিখিছে। On Friday 12 June শুক্ৰবাৰৰ দিনা 12 জুন তাৰিখে I woke up at 6 o'clock. মই 6 বজাতে সাৰ পাইছিলোঁ।
and no wonder it was my birthday. আৰু কোনো আচৰিত নোহোৱাকৈ এইটো মোৰ বাৰ্থডে আছিল, কোনো ডাঙৰ কথা নহয় মানে এইটো মোৰ বাৰ্থডে আছিল। But of course, কিন্তু I was not allowed to get up at that hour. কিন্তু মোক মানে কি কৰা হৈছিল, মোক উঠিবৰ কাৰণে এলাউ কৰা হোৱা নাছিল। এলাউ মানে অনুমতি নিশ্চয়কৈ মোক অনুমতি দিয়া হোৱা নাছিল। So I had to control my curiosity. আৰু তাৰ বাবে মই যেহেতু মোক নিশ্চয়কৈ উঠিবলৈ দিয়া হোৱা নাছিল, গতিকে মই মোৰ কৌতূহলক দমন কৰিব লগা হৈছিল। কণ্ট্ৰল মানে নিয়ন্ত্ৰণ বা দমন কৰা। Until a 6:45, 7 বাজিবলৈ 15 মিনিট থকালৈকে। Then I could bear it no longer. আৰু মই কিন্তু বেছি সময় সহ্য কৰি থাকিব লগা নহ'ল। And went to the dining room. আৰু মই ডাইনিং ৰুমলৈ গ'লোঁ, where I received a warm welcome from the Murti, the cat. আৰু মই তাত গৈ পেলাই মূৰ্তি নামৰ মেকুৰীটোৰ পৰা এটা উষ্ম অভিবাদন পালোঁ, য'ত মোক মেকুৰীটোৱে এটা উষ্ণ সম্ভাষণ জনাইছিল। Soon after 7 যাৰ পিছতে কি হৈছিলে, I went to mommy and daddy and then to the sitting room to undo my presents. মই মা দেউতাৰ ওচৰলৈ গৈছিলোঁ আৰু তাৰপিছত মই বহা কোঠালৈ গৈছিলোঁ মোৰ প্ৰেজেণ্টছবিলাক খুলিবৰ কাৰণে, মোৰ উপহাৰবিলাক খুলিবৰ কাৰণে। The first to greet me was you. মোক প্ৰথম অভিবাদন জনোৱাজন প্ৰথমতে কোন আছিল, তুমি আছিলা। মোক তোমালোকে সম্ভাষণ জনাইছিলা। Possibly the nicest of all. সম্ভৱতঃ সকলোতকৈ ভাল লগা। Then on the table there was a bunch of roses, a plant and some peonies and more arrived during the day. আৰু টেবুলত সেই সময়ত কি আছিলে, ফুলৰ থোপা, গোলাপৰ থোপা আছিল আৰু এডাল গছ পুলি আছিল আৰু কিছুমান ধুনীয়া ৰঙা গুলপীয়া ৰঙৰ ফুল দেখিবলৈ পোৱা গৈছিল আৰু কিছুমান তেতিয়ালৈ দিনটোত আহি থাকিবলগীয়া আছিল আৰু মানে প্ৰেজেণ্ট তেওঁ পাবলগীয়া আছিল। I got messages of things from mommy and daddy and was truly spoiled by various friends. মই বহুতো বস্তু মা আৰু দেউতাৰ পৰা পাইছিলোঁ আৰু বন্ধুসকলৰ পৰাও কিছুমান অলাগতীয়াল উপহাৰ পাইছিলোঁ। Amongst the other things I was given camera obscura, a party game, lots of sweets, chocolates, a puzzle, a bruise, Tales and Legends of the Netherlands by Joseph Cohen, Daisy's Mountain Holiday, a wizard book, and some money. মই কি পাইছিলোঁ, সকলো বস্তুৰ ভিতৰত কেমেৰা অবস্কুৰা নামৰ এটা পাৰ্টি গেম পাইছিলোঁ, বহুতো মিঠাই পাইছিলোঁ, চকলেটছ পাইছিলোঁ, পাজলছ পাইছিলোঁ, তাৰপৰা এটা ব্ৰুচ পিন পাইছিলোঁ আৰু নেদাৰলেণ্ডৰ সাধু কথা নামৰ এখন কিতাপ পাইছিলোঁ, যিখন জোচেফ কোহেনে লিখিছিলে, আৰু ডেইজিছ মাউণ্টেইন হলিডে নামৰ এখন যাদুকৰী কিতাপ পাইছিলোঁ আৰু কিছুমান টকা উপহাৰ হিচাপে পাইছিলোঁ। নাও আই কেন বাই দ্য মিথছ অফ গ্ৰেচ এণ্ড ৰোম গ্ৰেণ্ড। আৰু মই এতিয়া কি কিনিব পাৰোঁ, দ্য মিথছ অফ গ্ৰেচ এণ্ড ৰোম নামৰ কিতাপখন কিনিব পাৰোঁ। গ্ৰেণ্ড মানে বৰ ভাল লগা কথা। Then Liz came to fetch me and we went to school. আৰু তাৰপিছতে লাইজ আহিছিল আৰু মোক স্কুললৈ বুলি লৈ গৈছিল বা আমি স্কুললৈ গৈছিলোঁ। During break I stood everyone sweet biscuits and then we had to go back to our lesson. ব্ৰেকৰ সময়ছোৱাত I stood মানে মই থিয় হৈছিলোঁ আৰু সকলোকে কি দিছিলোঁ, মিঠা বিস্কিটছ দিছিলোঁ আৰু তাৰপিছত আমি পুনৰ আমাৰ পাঠলৈ উভতি গৈছিলোঁ। Now I must stop. এতিয়া মই লিখা বন্ধ কৰিব লাগিব। Bye bye, we are going to be great pals. আৰু মই এতিয়া লিখা বন্ধ কৰিব লাগিব আৰু আমি কি কৰিছোঁ, আমি এটা নলাগলে লগা বন্ধু হ'বলৈ গৈ আছোঁ, সেইবুলি তেওঁ প্ৰথম দিনৰ ডায়েৰীত লিখিছিল। Here is another diary entry dated 20 June 1942. ইয়াৰ পাছত অন্য এটা ডায়েৰীৰ পৃষ্ঠা লিখিছিল তেওঁ 1942 চনৰ 20 জুন তাৰিখে। প্ৰথমতে তেওঁ লিখিছিলে 14 জুন তাৰিখে, তাৰপিছত কেইদিনমানৰ পিছত আকৌ লিখিছে 20 জুন তাৰিখে, 20 June 1942. I haven't written for a few days. মই কেইবাদিনো লিখা নাছিলোঁ because I wanted first of all to think about my diary. কাৰণ মই বিচাৰিছিলোঁ যে সকলোৱে মোৰ ডায়েৰীখনৰ বিষয়ে ভাবা। It's an odd idea for someone like me to keep a diary, not only because I have never done so before, but because it seems to me that neither I nor for that matter anyone else will be interested in unbosoming of a 13-year-old schoolgirl. কি বুলি
কৈছে ইট ইজ এন অড আইডিয়া মানে এইটো এটা আচহুৱা ধৰণৰ হ'ব পাৰে কাৰোবাৰ বিষয়ে সামওয়ান লাইক মি টু কিপ এ ডায়েৰী লিখাটো বা ডায়েৰী ৰখাটো নট অনলি বিকজ আই হেভ নেভাৰ ডান চ' বিফৰ এইটো কাৰণ নহয় যে মই আগতে কেতিয়াও লেখা নাই বাট বিকজ ইট ছিমছ টু মি ডেট নেইডাৰ আই নৰ for the matter anyone else will be interested in unbosoming of a 13-year-old school girl কাৰণ 13 বছৰীয়া এজনী স্কুলীয়া ছোৱালীৰ ক্ষেত্ৰতনো ডায়েৰী লিখাটো কিনো আন্তৰিকতা পূৰ্ণ কথা হ'ব পাৰে সেই বিষয়েহে মই ভাবিছিলোঁ মানে তেওঁ ভাবিছিলে যে 13 বছৰীয়া এজনী ছোৱালীয়ে ডায়েৰীতনো কি লিখিব পাৰে সেই বিষয়ে মানুহ আকৰ্ষিত হ'বনে নাই বা সেই কথা ভাবি তেওঁ ডায়েৰী লিখাটো উচিত হ'বনে নাই সেইটোহে ভাবিছিল still what does that matter গতিকে এইটোনো কি কথা হ'ল বা বিষয় হ'ল আই ৱান্ট টু ৰাইট মই লিখিব বিচাৰোঁ বাট মোৰ দেন ডেট কিন্তু তাৰ উপৰি আই ৱান্ট টু ব্ৰিং আউট অল কাইণ্ডছ অফ থিংছ ডেট লাই বাৰিড ডিপ ইন মাই হাৰ্ট কিন্তু তাৰ উপৰি মই মোৰ হৃদয়ত যিবিলাক কথা সমাধিস্থ হৈ আছে বা যিবিলাক কথা লুকাই আছে সেই কথাবোৰ উলিয়াই আনিব বিচাৰোঁ বা প্ৰকাশ কৰিব বিচাৰোঁ There is a saying that paper is more patient than man. কথা এষাৰ কোৱা হয় যে মানুহতকৈ কাগজৰ ধৈৰ্য বেছি কিয়নো আমি যিহেতু আমাৰ মনৰ ভাৱবোৰ আমি যিমানে কাগজ এখনতকৈ প্ৰকাশ নকৰোঁ কিয় কাগজখনে কেতিয়াও আমনি লাগিছে বুলি ক'ব নোৱাৰে যেনেদৰে মানুহৰ আগত আমি যদি বেছিকৈ আমাৰ মনৰ ভাৱ অনুভূতিবোৰ কৈ থাকোঁ তেতিয়া মানুহৰ হয়তো বেলেগৰ আমনি লাগিব পাৰে কিন্তু কাগজৰ আমনি নালাগে গতিকে পেপাৰ ইজ মোৰ পেচেণ্ট দেন মেন বুলি ইয়াত কোৱা হৈছে It came back to me on one of my slightly melancholy days while I sat chin in hand feeling too bored and limp even to make up my mind whether to go out or to stay at home. এইটো মোৰ সামান্য দুখৰ দিন উভতি অহাৰ মানে সময়ৰ কথা যেতিয়া মই ভাবিছিলোঁ যে থুতৰিত হাত থৈ অতি আমনিদায়ক আৰু সেই সময়খিনিত মই ভাবিছিলোঁ যে মই বাহিৰলৈ ওলাই যাম নে ঘৰতে থাকিম সেই সময়খিনিৰ কথা ইয়াত মানে বৰ্ণনা কৰিব খুজিছে yes there is no doubt that paper is patient হয় কোনো মানে সন্দেহ নাই তাত কোনো সন্দেহ নাই যে কাগজৰ ধৈৰ্য আছে and as I do not intend to show this cardboard covered আৰু মোৰ কোনো উদ্দেশ্য নাছিল যে এই কাৰ্ডবৰ্ডখন কভাৰ কৰি থোৱা কাৰ্ডবৰ্ডখন কাকো দেখুৱাৰ notebook bearing the proud name of diary to anyone unless I find a real friend এই নোটবুকখন যাৰ গৰ্বিত নাম ডায়েৰী কাকো দেখুৱাৰ মোৰ ইচ্ছা নাই যেতিয়ালৈকে মই এজন ৰিয়েল ফ্ৰেণ্ড বিচাৰি নাপাওঁ আনলেছ মানে যেতিয়ালৈকে বা মই এজন প্ৰকৃত বন্ধু বিচাৰি নাপাওঁ বয় অৰ গাৰ্ল সেই ল'ৰাই হওক বা ছোৱালীয়ে হওক প্ৰবেবলি নবডি কেয়াৰ্ছ সম্ভৱতঃ কোনেও কেয়াৰ নকৰিব এণ্ড নাও আই কাম টু ৰুট অফ দ্য মেটাৰ এতিয়া মই কাহিনীটোৰ মূল বিষয়টোলৈ আহোঁ মানে বিষয়বস্তুলৈ আহোঁ দ্য ৰিজন ফৰ মাই ষ্টাৰ্টিং এ ডায়েৰী মোৰ ডায়েৰী লিখাৰ প্ৰকৃত কাৰণটো ইট ইজ ডেট আই হেভ ন' ছাচ ৰিয়েল ফ্ৰেণ্ড এইটোৱে যে মোৰ কোনো প্ৰকৃত বন্ধু নাই হেন্স দিছ ডায়েৰী in order to enhance my mind's eye the picture of the friend for whom I have waited so long এতিয়াৰে পৰাই মই এই ডায়েৰীখন মোৰ মনৰ উৎকৰ্ষ সাধনৰ অৰ্থে ব্যৱহাৰ কৰিম য'ত মই মোৰ বন্ধুবিলাকৰ চিত্ৰ অংকন কৰিম যাৰ কাৰণে মই ইমান দিন ধৰি বা বহুত দিন ধৰি অপেক্ষা কৰি আছোঁ I do not want to set down a series of bold facts in a diary like most people do but I want this diary itself to be my friend মই ইয়াত অন্য লোকে ডায়েৰীত লিখাৰ দৰে যধে মধে বা অদৰকাৰী কথা লিখিব খোজা নাই বা অদৰকাৰী কথাৰে মই এখন ভৰাই পেলাব খোজা নাই ইয়াত এইখন মই মোৰ ফ্ৰেণ্ডহে বনাব খুজিছোঁ বা মোৰ বন্ধু বনাব খুজিছোঁ এণ্ড আই শ্বেল কল মাই ফ্ৰেণ্ড কিট্টি যাক মই কিট্টি বুলি মাতিব খোজোঁ অৰ্থাৎ এণ্ড ফ্ৰেংকে কি কৰিব খোজা নাই ডায়েৰীখনত অনৰ্থক কথা কিছুমান লিখি ডায়েৰীখন ভৰ্তি কৰিব বিচৰা নাই সাধাৰণ মানুহে কৰাৰ দৰে তেওঁ এইখনক তেওঁৰ বন্ধু বনাব খুজিছে আৰু তাত তেওঁৰ মনৰ যিবিলাক ভাৱ অনুভূতি আমি এজন ফ্ৰেণ্ডৰ ওচৰত যেনেকৈ প্ৰকাশ কৰোঁ তেনেদৰে কৰিব খুজিছে No one will grasp what I am talking about if I begin my letters to Kitty just out of the blue so albeit unwillingly কোনেও ধৰিবকে নোৱাৰিব যদি মই কিট্টিলৈ চিঠি লিখোঁ নীলা চিয়াহীৰে অনিচ্ছা সত্ত্বেও লিখা হয় কোনেও সেয়া গমকে নাপাব I will start by sketching in brief the story of my life য'ত মই মোৰ জীৱন কাহিনী
চমুকৈ উপস্থাপন কৰিম বা চিত্ৰাংকন কৰিম। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ফ্ৰম দ্য ডায়েৰী অৱ এন ফ্ৰেংক নামৰ পাঠটি পঢ়িলোঁ, য'ত এন নামৰ ছোৱালীগৰাকী 13 বছৰীয়া ছোৱালীগৰাকীয়ে নিজৰ জীৱন কাহিনী ডায়েৰীখনত উপস্থাপন কৰিব বিচাৰিছে, আৰু যি 1942 চনৰ সময়ছোৱাত কি হৈছিলে, তেওঁ বন্দী হৈ আছিলে এটা কেম্পত, আৰু সেই সময়ছোৱাৰ তাই যি জীৱন কাহিনী, দুখ লগা কাহিনী, সেয়া উপস্থাপন কৰিব বিচাৰিছে। গতিকে পাঠটো পঢ়ি কেনেকুৱা লাগিল তোমালোকে জনাবা, আৰু পৰৱৰ্তী প্ৰশ্নোত্তৰৰ বাবে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ।